উদ্ভাবনৰ হাবিয়াস, এজন কিশোৰৰ অনন্য প্ৰয়াস। সাজি উলিয়ালে স্মাৰ্ট ডাষ্টবিন, মেটেল ডিটেক্টৰ, ৰিমট কণ্ট্ৰল প্লেন। অনন্য উদ্ভাৱনেৰে এবাৰ দুধনৈবাসীৰ সন্মুখত চমক সৃষ্টি কৰিছে এজন ছাত্ৰই। ছাত্ৰজন দুধনৈ মহাবিদ্যালয়ৰ পদাৰ্থ বিজ্ঞানৰ প্ৰথম ষান্মাসিকৰ প্ৰীতম ৰাভা। নিজৰ উদ্ভাৱনী শক্তিৰে ছাত্ৰজনে সাজি উলিয়াইছে কেইবাটাও যন্ত্ৰ, সৌৰ শক্তিচালিত স্মাৰ্ট ডাষ্টবিন। চাওক এই দৃশ্য, কিদৰে এই ডাষ্টবিনটোত আৱৰ্জনা পেলাবলৈ চেন্সৰ ব্যৱহাৰ কৰা হৈছে। স্বয়ংক্ৰিয় ডাষ্টবিনটোৰ কাষলৈ আপুনি আৱৰ্জনা নিয়াৰ লগে লগে খোল খাব ডাষ্টবিনৰ দুৱাৰ। প্ৰবীণৰ আন এক উদ্ভাৱন মেটেল ডিটেক্টৰ। চাওক কিদৰে ছাত্ৰজনৰ হাতেৰে সৃষ্ট পেলনীয়া বস্তুৰে নিৰ্মিত যন্ত্ৰটোৱে ডিটেক্ট কৰে যিকোনো ধৰণৰ মেটেল। ৰিমট কণ্ট্ৰল প্লেন, ছাত্ৰজনে সাজি উলিয়াইছে ৰিমট কণ্ট্ৰল এখন প্লেইনো। গোৱালপাৰাৰ আগিয়াৰ বৰদাখল খাজৰগুৰি গাঁৱৰ অতিকে দৰিদ্ৰ পৰিয়ালৰ ছাত্ৰজনৰ অনুসন্ধিত সুমন্তুৱে আৱিষ্কাৰ কৰিছে আন বহুবোৰ যন্ত্ৰ, কিন্তু অৰ্থৰ অভাৱত সপোনক সাকাৰ ৰূপ দিব পৰা নাই প্ৰবীণ ৰাভাই। ছাৰ, মোৰ আইডিয়াটো হ'ল ছাৰ স্বচ্ছ ভাৰতৰ, আৰু আৰু এইটো হ'ল কিয় কভিড-19ৰ মানে যিটো কিবা তাচ নকৰি মানে কিয় খুলি মানে যিকোনো বস্তু আৰু কি না ছাৰ। ইয়াত মেইনটো হ'ল কিবা মাইক্ৰ' কণ্ট্ৰলাৰ গুচি এটা চিপ আছে, আৰু এইটো হ'ল কি চেন্সাৰ, আৰু আৰু ইয়াত বহুত কিবা আছে বেটাৰী আছে। উপযুক্ত প্ৰশিক্ষণ আৰু আৰ্থিক সহায় লাভ কৰিলে যে প্ৰবীণ ৰাভা অসমৰ অনাগত দিনত এজন সফল আৱিষ্কাৰক হ'ব, সেই কথাত কোনো সন্দেহ নাই। দুধনৈৰ পৰা ভৱেশ চন্দ্ৰ ভাগৱতীৰ ৰিপৰ্ট, দ্য নিউজ প্লাছ।